ডাঙৰ বা এয়া ৰিয়ান্দা ৰিয়ান কাশ্যপ সকলে চিনি পায় খুব ভাল মেকআপ আৰ্টিষ্ট লগৰে দাদা সো গাইজ আজি বহু লাইভ মেবি লাষ্ট সেই নিউ ইয়াৰ পিছত আজি লাইভ আহিছোঁ এণ্ড আজি খুব স্পেচিয়েল ডে মোৰ কাৰণে খুব মন গ'ল আপোনালোকৰ কথা কিছুমান শ্বেয়াৰ কৰিবলৈ খুব মন গ'ল আজি মোমেণ্টটো আপোনালোকৰ আজি শ্বেয়াৰ কৰিবলৈ খুব মন গ'ল আজি মোৰ যিখিনি হেপিনেছ আপোনালোকৰ আগত প্ৰকাশ কৰিবলৈ আৰু আজি যিহেতু সকলোৱে গম পায় অহা মাৰ্চৰ ইংৰাজী মাৰ্চৰ 1 তাৰিখে মোৰ বিয়াৰ শুভদিন ধাৰ্য কৰা হৈছে আৰু আৰু যিহেতু তাৰ পৰৱৰ্তী আমাৰ যিবোৰ কাৰ্যসূচী সেইবোৰ 26 তাৰিখৰ পৰা আৰম্ভ হ'ব যিহেতু আমাৰ বিয়াখন নাৰায়ণ পূজাৰ পৰা আৰম্ভ হ'বগৈ চ' তাৰ আগত মই এই ফূৰ্তিটো অকণমান ব্যতিক্ৰমভাৱে অকণমান বেলেগ ধৰণে উপভোগ কৰিছোঁ মোৰ ফ্ৰেণ্ডছৰ লগত বাৰু ফটো ছেশ্যন চলি থাকিব আজি মোৰ ফ্ৰেণ্ডছৰ লগত এটা সৰুকৈ গেট টুগেডাৰ এটা আছে বহুত বছৰৰ পিছত বহুত মাহৰ পিছত ফ্ৰেণ্ডছবোৰক লগ পাইছোঁ সাধাৰণতে তেওঁলোকক সময় দিয়া নহয় আৰু আজি খুব মন গ'ল তেখেতৰ লগত আজি বিয়াৰ যিটো মানে কি আৰু ক'ব নোৱাৰা এটা অনুভৱ তেওঁলোকৰ লগত শ্বেয়াৰ কৰিবলৈ এক বেলেগ ধৰণে এটা সৰু গেট টুগেডাৰ আজি ক'বলৈ গ'লে বেচেলৰ পাৰ্টি বুলি কয় বাট মোৰ কাৰণে এটা সৰু গেট টুগেডাৰ আমি সকলোৱে সৰু পাৰ্টি এটা ৰাখিছোঁ এণ্ড সকলোৱে খুব আহি আছে বাহিৰত চব ৰখি আছে আমাৰ ইভিনিঙৰ পৰা প্ৰকাশ কৰিবলৈ আৰু আজি যিহেতু সকলোৱে গম পায় অহা মাৰ্চৰ ইংৰাজী মাৰ্চৰ 1 তাৰিখে মোৰ বিয়াৰ শুভদিন ধাৰ্য কৰা হৈছে আৰু আৰু যিহেতু তাৰ পৰৱৰ্তী আমাৰ যিবোৰ কাৰ্যসূচী সেইবোৰ 26 তাৰিখৰ পৰা আৰম্ভ হ'ব যিহেতু আমাৰ বিয়াখন নাৰায়ণ পূজাৰ পৰা আৰম্ভ হ'বগৈ চ' তাৰ আগত মই এই ফূৰ্তিটো অকণমান ব্যতিক্ৰমভাৱে অকণমান বেলেগ ধৰণে উপভোগ কৰিছোঁ মোৰ ফ্ৰেণ্ডছৰ লগত বাৰু ফটো ছেশ্যন চলি থাকিব আজি মোৰ ফ্ৰেণ্ডছৰ লগত এটা সৰুকৈ গেট টুগেডাৰ এটা আছে বহুত বছৰৰ পিছত বহুত মাহৰ পিছত ফ্ৰেণ্ডছবোৰক লগ পাইছোঁ সাধাৰণতে তেওঁলোকক সময় দিয়া নহয় আৰু আজি খুব মন গ'ল তেখেতৰ লগত আজি বিয়াৰ যিটো মানে কি আৰু ক'ব নোৱাৰা এটা অনুভৱ তেওঁলোকৰ লগত শ্বেয়াৰ কৰিবলৈ এক বেলেগ ধৰণে এটা সৰু গেট টুগেডাৰ আজি ক'বলৈ গ'লে বেচেলৰ পাৰ্টি বুলি কয় বাট মোৰ কাৰণে এটা সৰু গেট টুগেডাৰ আমি সকলোৱে সৰু পাৰ্টি এটা ৰাখিছোঁ এণ্ড সকলোৱে খুব আহি আছে বাহিৰত চব ৰখি আছে আমাৰ ইভিনিঙৰ পৰা খুব এনজয় কৰিছোঁ